লাহে লাহে ঠাণ্ডাৰ দিনকেইটা পালেহি চ' মই আৰু এখেতে ডিচাইড কৰিলোঁ যে আজি কি খাম চ' বজাৰৰ পৰা আনিলোঁ পেকেটত পোৱা চুইট কৰ্ণখিনি অলপমান গৰমাই ল'ম কাৰণ গৰম গৰম খালে চুইট কৰ্ণ আৰু টেষ্টি লাগে দুই মিনিট উতলোৱাৰ পিছত এতিয়া ষ্ট্ৰেইনাৰেৰে কৰ্ণখিনি টুকি ল'ম रुको जरा सबर करो গৰম কৰাৰ পাছত এতিয়া আমি ইয়াত মিক্স কৰিম পিঁয়াজ বিলাহী জলকীয়া আৰু নেমুৰ ৰস লগতে মিহলাম কিছুমান মছলা যাতে লাগিব চুইট কৰ্ণখিনি আৰু টেষ্টি আৰু টেষ্টি কৰিবলৈ এতিয়া ইয়াত মিক্স কৰিম চেজৱান চচ So, chatpata corn ready.